মই আপোনালোকৰ উপস্থিতি অলৰেডি ব্যক্ত কৰিছোঁ যে বিটিআৰ চৰকাৰ হোৱাৰ পিছত বিটিআৰ ৰিজন বাট বিটিচি চৰকাৰ আমি আগতে যেনেকুৱা আছিল বিটিএডি বাট গভৰ্ণমেণ্ট ৱাজ বিটিচি চ' বিটিএডি টু এমেণ্ডমেণ্ট হৈ পেলাই হৈছে বিটিআৰ বাট চৰকাৰ বিটিচি আছে তো আমি বিটিচি চৰকাৰ হোৱাৰ পিছত বিত্ত চৰকাৰ জি এছ পি ইউ পি পি এল আৰু বিজেপি নিজা নিজা বিভাগৰ ই এমসকলে ভাল পাৰফৰ্মেঞ্চ দি আছে আৰু আমাৰ প্ৰত্যেক বছৰ যেতিয়া একৰ ডে চেলিব্ৰেশ্যন হয় বা বৰ্ষপূৰ্তি হয় চৰকাৰৰ তেতিয়া আমি প্ৰেজেণ্টেশ্যনৰ মাধ্যমত বুকৰ মাধ্যমত আমি ৰাইজক কিন্তু ডিষ্ট্ৰিবিউট কৰি দিওঁ আৰু আপুনি যিটো সুধিছে স্বাস্থ্যৰ কথা আপুনি পৰিৱৰ্তনটো চাব স্বাস্থ্যৰ কি মেডিকেল কলেজ বুলি ক'লে আগতে ক'লে আগতে আপোনাৰ জি এম চি গুৱাহাটী মেডিকেল কলেজ আৰু আমি শুনা নাছিলোঁ আজি বিটিচিত কোকৰাঝাৰ মেডিকেল কলেজ মুকলাই দিয়া হ'ল আৰু ফাৰ্ষ্ট বেটচ যিটো ষ্টুডেণ্টছ এই ষ্টুডেণ্টছবিলাক ক্লাছ ইতিমধ্যে আৰম্ভ হৈ গ'ল এই ছেপ্টেম্বৰৰ এক ছেপ্টেম্বৰৰ পৰা ক্লাছ আৰম্ভ হ'ল আৰু কেইবছৰ পিছত কেইবছৰ নহয় এক ডেৰ দুই বছৰৰ পিছত চাব তামোলপুৰ মেডিকেল কলেজো স্মুথ ফাংচনিং হৈ যাব লগতে মডেল হস্পিটেল যে কিমান হৈ আছে আপোনালোকে ঘূৰিলে গম পাব প্ৰত্যেকটা সমষ্টিত এম এল এ সমষ্টিত এখন এখনকৈ মেডিকেল কলেজ মডেল হস্পিটেল হৈ আছে আৰু যিবিলাক ছাবচেণ্টাৰ আছিলে এই ছাবচেণ্টাৰবিলাক আপোনাৰ আপগ্ৰেডেশ্যন হৈ পেলাই হেল্থ ৱেলনেছ চেণ্টাৰ হৈ আছে আপোনাৰ ক'ৰবাত ছিক্স বেডেড হৈছে ক'ৰবাত টেন বেডেড হৈছে আৰু সবচে ডাঙৰ কথা কি জানেনে আগতে পেচেণ্টসকলক লৈ অহা যোৱাত বহুত কষ্ট হৈছিল আৰু আমাৰ চৰকাৰ হোৱাৰ পিছত ইমান আমি এম্বুলেঞ্চ প্ৰক্ৰিয়ৰ কৰিছোঁ সেই এম্বুলেঞ্চ প্ৰক্ৰিয়ৰ কৰাত আজিকালি কি হ'ল গাঁও অঞ্চলৰ পেচেণ্টবিলাকৰ বিৰাট সমস্যা সমাধান হৈ গ'ল এতিয়া আৰু গাড়ী ভাড়া কৰিব নালাগে এতিয়া সেই এম্বুলেঞ্চতে আহি যায় আৰু আমি নতুন এপছ এটা খুলি আছোঁ যিটো ব্লাডৰ কথা কৈছোঁ যে টোল ফ্ৰী নাম্বাৰ থাকিব এতিয়া ব্লাড কালেক্ট কৰিবলৈ হ'লে কোনোবা বন্ধুক ফোন কৰিব লাগে কোনোবা মানে পৰিয়ালৰ মানুহ ৰিলেটিভক ফোন কৰিব লাগে সেইটো আৰু নেক্সট টাইমৰ পৰা নহ'ব এই টোল ফ্ৰীত ফোন কৰিলে ব্লাড অট'মেটিক এই পেচেণ্টৰ কাৰণে কালেক্ট হৈ যাব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল